সভাপতি নহয়, আমি আহিছোঁ ৰাইজৰ স্বাৰ্থত। আজি তেওঁলোকে যিটো সিদ্ধান্ত লৈ ফলকবোৰ লগাইছে যে নো ডিছকাউণ্ট বুলি, আজি তেওঁলোকক সোধাত তেওঁলোকে কৈছে যে আমি সৰু ব্যৱসায়ী গাঁৱৰ ব্যৱসায়ীসকলক লাভান্বিত কৰিব হেৰি কৈছোঁ। আজি গাঁৱৰ এখন দোকানত কোনো ডিছকাউণ্ট বিচাৰি নাযায়, সন্ধিয়া খুচুৰা ঔষধ ল'ব যায়। কিন্তু চহৰমুখী হৈ মানুহে আহে, চহৰ ডাঙৰ ডাঙৰ ফাৰ্মাচীত আহে সৰহ পৰিমাণে ঔষধ ল'বলৈ, তাত তেওঁলোকে ধৰক 10% 20%লৈকে ডিছকাউণ্ট পায়। কিন্তু সেই সুবিধাৰ পৰা এতিয়া ৰাইজক, সাধাৰণ ৰাইজক বঞ্চিত কৰি মাধমাৰে মাৰিছে। অৰ্থাৎ মানে সৰু ব্যৱসায়ী আৰণ লৈ পেলাই তেওঁলোকে ডাঙৰ ব্যৱসায়ীসকল লাভান্বিত কৰিবলৈ, নিজৰ পাৰ্চেণ্টেজটো উঠাবলৈ, এইটো এটা মানে উঠি পৰি লাগিছে যেন আমি দেখা পাইছোঁ।